দেশৰ 120 কোটি জনসাধাৰণৰ মাজত আটাইতকৈ শক্তিশালী ব্যক্তি কোন? দেশৰ এই 120 কোটি জনসাধাৰণৰ মাজৰ পৰা 100 জন শক্তিশালী ব্যক্তিক নিৰ্বাচিত কৰি উলিয়াইছে দৈনিক বাতৰি কাকত ইণ্ডিয়ান এক্সপ্ৰেছে। দেশৰ 100 জন শক্তিশালী ভাৰতীয়ৰ মাজত হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাৰ স্থান 27। বাবা ৰামদেৱতকৈ শক্তিশালী হিমন্ত বিশ্ব। ৰামদেৱৰ স্থান 28। তাৎপৰ্যপূৰ্ণভাৱে এই তালিকাত পূৰ্বে স্থান পাইছিল অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। তালিকাৰ পৰা বাহিৰ হৈছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। উত্তৰ পূৰ্বাঞ্চলৰ 3 ৰাজ্যৰ নিৰ্বাচনত সৰ্বানন্দ সোণোৱাল প্ৰায় নিষ্ক্ৰিয় হৈ থকাৰ বাবেই তালিকাৰ পৰা তেওঁক বাদ দি হিমন্ত বিশ্ব শৰ্মাক স্থান দিয়া হৈছে। শক্তিশালী 100 জনৰ ভিতৰত স্থান পাইছে অসমৰ ন্যায়াধীশ ৰঞ্জন গগৈ। ৰঞ্জন গগৈৰ স্থান 45। ন্যায়াধীশ ৰঞ্জন গগৈয়ে উচ্চতম ন্যায়ালয়ত বিভিন্ন ৰায়দান কৰি স্থান দখল কৰিবলৈ সক্ষম হৈছে। দেশৰ আটাইতকৈ শক্তিশালী ব্যক্তিজন হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দ্বিতীয় স্থানত আছে বিজেপিৰ সভাপতি অমিত শ্বাহ। পূৰ্বৰ 50 নম্বৰ স্থানৰ পৰা 9 নম্বৰ স্থানলৈ উন্নীত হৈছে মায়াৱতী। 64 পৰা 15 নম্বৰলৈ উন্নীত হৈছে অখিলেশ যাদৱ। ঠিক একেদৰে 33 নম্বৰ স্থানৰ পৰা 73লৈ অৱনমিত হৈছে অৰবিন্দ কেজৰিৱাল। 13 পৰা 49লৈ অৱনমিত হৈছে নীতিশ কুমাৰ। আনহাতে দেশৰ 10 নম্বৰ প্ৰভাৱশালী ব্যক্তিৰ তালিকাত আছে মুকেশ আম্বানী। ইণ্ডিয়ান এক্সপ্ৰেছে এই তালিকা সম্প্ৰতি প্ৰকাশ কৰি উলিয়াইছে। ব্যুৰো ৰিপৰ্ট, DY365।